হ্যালো ইয়াৰ পিছতে অসম নগৰস্থিত যি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আজি উপস্থিত আছে। ইতিমধ্যে পুষ্পাঞ্জলি জ্ঞাপন প্রদান ব্রিটিশৰ অপশাসন উৎপীড়ন অত্যাচাৰৰ পৰা মুক্তি পাবৰ কাৰণে যেতিয়া স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল তেতিয়া অসমৰ মুক্তিযুদ্ধৰ সকলো জীৱন আছিল আৰু তাৰ ভিতৰত এই গহপুৰ অঞ্চলৰো মুক্তি সেনানীসকলে আগুৱাই গৈছিল। তাতে আমি এখন ব্ৰিটিছ মুক্ত ভাৰত আমি নিৰ্মাণ কৰি আমাৰ স্বৰাজৰ নিচান আমি উৰুৱাব পাৰোঁ। আৰু 42ৰ 22 ছেপ্টেম্বৰৰ দিনা সমগ্ৰ গহপুৰবাসীয়ে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে গহপুৰৰ আৰক্ষী থানাত আমাৰ পতাকা উত্তোলন কৰিম। আৰু বৰঙাৰ বাৰীৰ পৰাও মুক্তি সেনানীৰ এটা দল আগুৱাই গৈছিল আৰু সেই মুক্তি সেনানী দলৰ নেতৃত্ব দিছিল কনকলতা বৰুৱা, কুণ্ড কাকতি ইত্যাদিসকলে। আৰু তেখেতসকলে যেতিয়া তাত গৈ উপস্থিত হৈ পতাকা উত্তোলন কৰিবৰ কাৰণে অগ্ৰসৰ হৈছিল, ব্ৰিটিছৰ গুলীত কনকলতা বৰুৱাই প্ৰাণ আহুতি দিবলগা হৈছিল। এগৰাকী সুৰক্ষীৰ হৃদয়ত কিমান পৰিমাণৰ দেশপ্ৰেমৰ ভাবোধ নকৰে, কনকলতা বৰুৱাৰ জীৱন আদৰ্শৰ কথা আমি স্মৰণ কৰিলে সেই কথা আমি গম পাওঁ। আৰু সেয়েহে এগৰাকী মহিয়সী নাৰীক, বীৰাংগনাক আমি স্মৰণ কৰিবৰ কাৰণে সমগ্ৰ ৰাজ্যবাসীয়ে আজিৰ এই শতবৰ্ষ আমি পালন কৰিছোঁ। ৰাইজৰ চৰকাৰ হিচাপেও আমাৰ চৰকাৰে, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই দিনটো পৰম পবিত্ৰতাৰে ভক্তিভাৱেৰে আয়োজন কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই গহপুৰত। আমাৰ উদ্দেশ্য যে এখন শক্তিশালী সমাজ, যি স্বাধীনতা সংগ্ৰামীসকলে সপোন দেখিছিল সেই তেনেধৰণৰ সপোনৰ এখন ৰাষ্ট্ৰ যাতে আমি আজিৰ প্ৰজন্মৰ নিৰ্মাণত আমি অংশগ্ৰহণ কৰিব পাৰোঁ। তেওঁলোকে স্বাধীনতা প্ৰাপ্ত এখন দেশৰ আত্মনিৰ্ভৰতাৰ সপোন তেওঁলোকে ৰচি থৈ গ'ল। আজিৰ প্ৰজন্মই সেই আধাৰৰ ওপৰত থিয় হৈ ভৱিষ্যতৰ এখন শক্তিশালী অসম, শক্তিশালী ভাৰত, আত্মনিৰ্ভৰ অসম, আত্মনিৰ্ভৰ ভাৰত নিৰ্মাণৰ দিশেৰে আমি সকলো অগ্ৰসৰ হ'ব লাগিব। আৰু তাৰ বাবে নিশ্চয় আমাৰ ইতিহাসক স্মৰণ কৰিব লাগিব, বীৰ বীৰাংগনাসকলৰ জীৱন গাথাক আমি স্মৰণ কৰিব লাগিব, তেখেতসকলৰ জীৱনাদৰ্শনৰ কথা নতুন প্ৰজন্মই জানিব লাগিব। আৰু সেয়েহে এখন সচেতন সমাজৰ প্ৰতিনিধি হিচাপে আমি সকলো আজি ওলাই আহিছোঁ। মাননীয় বিধায়ক বিশ্বনাথৰ বৰঠাকুৰ ডাঙৰীয়া, স্থানীয় বিধায়ক উৎপল বৰা ডাঙৰীয়াকে প্ৰমুখ্য কৰি সহস্ৰজন আজি এই বীৰাংগনাৰ প্ৰতি আমি শ্ৰদ্ধা জনাবৰ কাৰণে আমি আহিছোঁ। এইকাৰণেই যাতে আগন্তুক দিনত এখন শক্তিশালী আত্মনিৰ্ভৰ অসম, আত্মনিৰ্ভৰ ভাৰত আমাৰ মহিলাসকলে আগুৱাই লৈ যাব পাৰে। আৰু তাৰ কাৰণে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিভিন্ন ধৰণে মহিলাসকলৰ স্বাস্থ্যৰ পৰা, শিক্ষাৰ পৰা, দৰিদ্ৰতালৈকে যাতে আমি এই জীৱনত আহিব ধৰা প্ৰত্যাহ্বানবিলাক তেওঁলোকে হেলাৰঙে অতিক্ৰম কৰি এখন সুন্দৰ সমাজত বসবাস কৰাৰ পৰিৱেশ নিৰ্মাণ হয়, এখন শক্তিশালী ঘৰত বসবাস কৰি সুন্দৰভাৱে পৰিচালিত কৰাৰ এটা ভাল মন তেওঁলোকৰ মনৰ মাজত সৃষ্টি হয়, তেনেধৰণৰ বিভিন্ন কাৰ্যসূচী চৰকাৰৰ তৰফৰ পৰা গ্ৰহণ কৰা গৈছে। Oh, good on.
বঢ়াবলৈ গহপুৰ বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক উৎপল বৰা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ।